Puta voz, puta voz. জাতি ৰক্ষাৰ স্বাৰ্থত সৰ্বাত্মক অসম বন্ধ, নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে 46টা সংগঠনে আহ্বান জনোৱা অসম বন্ধত বন্ধ সমৰ্থকৰ উদ্ভণ্ডালিয়ে যেন সকলো সীমা অতিক্ৰম কৰিলে। প্ৰথমে বোলক সৰু পথাৰলৈ শ যাত্ৰী কঢ়িয়াই উজনি মুখে গৈ থকা এইখন যাত্ৰীবাহী ৰেলৰ যাত্ৰা পথত ৰেল লাইনৰ ওপৰত জুই জ্বলাই দিছে বন্ধ সমৰ্থকে। আৰু তাৰ পিছৰ সেই ভয়ানক দৃশ্য চাওক, টপ টপকৈ জ্বলি থকা জুইৰ ওপৰৰে পাৰ হৈ গৈছে এই যাত্ৰীবাহী ৰেলখন। যদি এই জুই শিখাই এই চলন্ত ৰেলখনক বাৰ্ণিং ট্ৰেইনলৈ পৰিণত কৰিলেহেঁতেন, তেতিয়াহ'লে শ শজনৰ জীৱন লোৱাৰ বাবে কোন দায়ী হ'লহেঁতেন? একেই দৃশ্য দেখা গ'ল কামপুৰতো। এখন মালবাহী ৰেলৰ যাত্ৰা পথত এইদৰে টায়াৰ জ্বলাই আঁতৰি গ'ল এইকেইজন বন্ধ সমৰ্থক। এই দৃশ্য টিংখঙৰ। কেমেৰাৰ সন্মুখতে এখন ৰৈ থকা বাহনক ভাঙি চুৰমাৰ কৰি দিছে এইজন বন্ধ সমৰ্থকে। গোলাঘাটৰ ফৰকাটিঙত আকৌ নৈশ বাছত বন্ধ সমৰ্থকৰ আক্ৰমণ। অসম বন্ধ আৰম্ভ হোৱাৰ পূৰ্বেই একাংশ বন্ধ সমৰ্থকে গুৱাহাটীৰ পৰা মেৰাপানীলৈ গৈ থকা এইখন ASTCৰ বাছ ভাঙি চূৰ্ণ বিচূৰ্ণ কৰে। বাছৰ চালকক প্ৰহাৰ কৰাৰ উপৰিও বাছ যাত্ৰীসকলকো দুৰ্ব্যৱহাৰ কৰে বন্ধ সমৰ্থকে। তিনিজন যুৱকে আহি পেলাই কৈছে, তহঁতি কিহৰ অসমীয়া, অসমীয়া যদি গাড়ী চলাইছ কেলৈ, গিলাচখনত লাঠিয়ে মাৰ মাৰি দিছে। তেতিয়াতে পাঁচটালৈ 20 মিনিট বাকী আছে। মই ক'লো তেখেতক, পাঁচটালৈ বিছ মিনিট বাকী আছে, মই কৈছিলোঁ তেখেতলোকক। তেখেতলোকে কৈছে, তই কিহৰ অসমীয়া বোলে। যোৰহাটতো গুৱাহাটী শিৱসাগৰমুখী এখন নৈশ বাছত আক্ৰমণ চলাই উদণ্ড বন্ধ সমৰ্থকে। নেটৱৰ্ক ট্ৰেভেলছৰ বাছখন ভাঙি লণ্ডভণ্ড কৰে বন্ধ সমৰ্থকে। এই ঘটনাত এজন বাছ কৰ্মচাৰী আহত হয়। 9 মাইলস্থিত ৰিষ্ট নামৰ শিক্ষা প্ৰতিষ্ঠানটোৰ বাহনতো আক্ৰমণ কৰে বন্ধ সমৰ্থকে। সেই বাহনখনৰ ভিতৰত আছিল শিক্ষা প্ৰতিষ্ঠানৰ শিক্ষাৰ্থীসকল। এই দৃশ্য তেজপুৰৰ। বন্ধ নমনাৰ বাবে ট্ৰাকৰ চালক হেণ্ডিমেনক এইদৰে আঁঠু কঢ়াই মৰেল পুলিচগিৰি দেখুৱাই বন্ধ সমৰ্থকে। এইবাৰ বোলক ডিব্ৰুগড়লৈ। এখন লজৰ চাটাৰ খুলি থোৱাৰ বাবেই এইদৰে চহৰৰ মাজমজিয়াত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে বন্ধ সমৰ্থকে। লজৰ মালিক কৰ্মচাৰীলৈ শৌচালয় বন্ধ সমৰ্থকে। অকল ইমানেই নহয়, এই লজখনৰ গ্লাছ পৰ্যন্ত ভাঙি পেলাই এইসকল বন্ধ সমৰ্থকে। দেৰগাঁৱৰ ইয়াম্মাহাৰ শ্ব'ৰুমত সোমাই সমূহ কৰ্মচাৰীক বাহিৰলৈ উলিয়াই শ্ব'ৰুম বন্ধ কৰি দিয়ে বন্ধ সমৰ্থকে। কলিয়াবৰতো দেখা গ'ল বন্ধ সমৰ্থকৰ উদণ্ড আচৰণ। ৰাজপথত নিজেই বাইক চলাই বাহন চলাচলত বাধা দিয়ে বন্ধ সমৰ্থকে। আৰু কুঁৱৰীটোলৰ এইখন সাপ্তাহিক বজাৰ বন্ধ কৰি দৰিদ্ৰ বেপাৰীৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হয় এইকেইজন বন্ধ সমৰ্থক। আমি একদম দাল দৰিদ্ৰ পৰিয়ালৰ ল'ৰা, একোৱেই খাইছো ইয়াত। আমি দেখিছে ল'ৰাবিলাক মোৰ এটা জাতি ৰক্ষাৰ স্বাৰ্থ দোহাই দি ৰাজপথ, কাৰ্যালয় কিম্বা বজাৰত উদ্ভণ্ডালি চলোৱা এনেবোৰ সংগঠনৰ বন্ধলৈ মুঠেও সমৰ্থন নাই দৰিদ্ৰ খাটি খোৱা জনতাৰ। কাৰণ বন্ধ মানে কেৱল সাধাৰণ জনতাৰ হাৰাশাস্তি।
তাকেই প্ৰভাৱটো আমাৰ গৰীব শ্ৰেণীৰ মানুহৰ কাৰণে হৈছে। ধৰি লওক আজি আমি এতিয়া যদি বন্ধ কৰি এই কলখিনি যদি নেবেচোঁ আমাৰতো লছেই হ'ব, এতিয়া নাহিলে মানে আমাৰ ঘৰখনো নচলে। বন্ধটো মানে আমাৰ দুখীয়া মানুহৰ কাৰণে খুব মানে অলপ আমাৰ দিগদাৰ হৈ গৈছে, কাৰণ বন্ধ বুলিলে আমাৰ আমাৰ পেট নচলে ধৰক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।